আছালাম নমস্কাৰ মই শ্বাহিদ আপুনি চাই আছে দ্য ইউনিক অসমীয়া আজিৰ হয়তো ভিডিঅ'ত আপোনালোকৰ সৈতে মই আলোচনা কৰিম যে এ ডি এৰী অৰ্থাৎ আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সামিনেশ্যন টু পইণ্ট ওৱৰ জি থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ এক্সাম হ'ব সেই এক্সামত কিমান কেণ্ডিডেটে এপ্লাই কৰিছিল বা থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ কিমান পষ্ট আছে এটা প'ষ্টত ট'টেল কিমান ষ্টুডেণ্টে এপ্লাই কৰিলে বা প'ষ্ট আৰু ষ্টুডেণ্টৰ ৰেচিঅ'টো কিমান এই গোটেইখিনি আজিৰটো ভিডিঅ'ত আলোচনা কৰিম গতিকে সেই হিচাপে আপোনালোকে আপোনালোকৰ প্ৰিপেৰেশ্যন চলাই থাকিব পাৰিব আৰু যদি গম পায় যে এটা প'ষ্টত কিমান কেণ্ডিডেট কম্পিটিশ্যন কৰি আছে সেইটো গম পালেও আপুনি আপোনাৰ সেই হিচাপত যি ষ্টাডি কৰি আছে চেল্ফ ষ্টাডি সেয়া আগুৱাই লৈ যাব পাৰিব গতিকে সবিশেষ আজিৰ এইটো ভিডিঅ'ত মই আলোচনা কৰাৰ আগতে মই আপোনালোকক অনুৰোধ জনাম যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এতিয়াই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলেগটো প্ৰেছ কৰি দিয়ক যাতে মই আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আৰু সৰ্বপ্ৰথমে মোৰ চেনেলৰ ভিডিঅ'বিলাক আপোনালোকে চাব পাৰে এতিয়া সকলো সময় নষ্ট নকৰাকৈ আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয় ডাঙৰীয়াই জানিব দিছে যে ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ যি ক্লাছ থ্ৰী আৰু ক্লাছ ফ'ৰ পচ অৰ্থাৎ এ ডি আৰ ই গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ যি অনলাইন এপ্লাই হৈছিলে তাতে সৰ্বমুঠ ওঠৰ লাখ পৰীক্ষাৰ্থী অৰ্থাৎ ওঠৰ লাখ কেণ্ডিডেটে এপ্লাই কৰিছে যোৱা বছৰ বাৰনে চৈধ্য লাখ মান আছিলে যোৱা বছৰ যিটো এড মানে লাষ্ট টাইমৰ যিটো এ ডি আৰ ই এক্সাম হ'ল তাতে বাৰৰ পৰা চৈধ্য লাখমান ষ্টুডেণ্টে বা কেণ্ডিডেট এপ্লাই কৰিছিল কিন্তু এইবাৰৰ এ ডি আৰ ই অৰ্থাৎ এ ডি আৰ ই টু পইণ্টত সৰ্বমুঠ ওঠৰ লাখ কেণ্ডিডেটে এপ্লাই কৰিছে কিন্তু মুঠ পদৰ সংখ্যা হ'ল চৈধ্য হাজাৰ মাত্ৰ অৰ্থাৎ চৈধ্য হাজাৰ প'ষ্টত ওঠৰ লাখ কেণ্ডিডেটে এপ্লাই কৰিছে চ' এটা প'ষ্টত কিমান কেণ্ডিডেট পৰিলে যদি হিচাপ কৰোঁ তেতিয়াহ'লে এটা প'ষ্টৰ বাবদ এশ আঠাইছ দশমিক ফাইভ অৰ্থাৎ প্ৰায় এশ ঊনত্ৰিছজন অৰ্থাৎ এটা প'ষ্ট যদি ওলাব তাৰে এশ ঊনত্ৰিছজন কেণ্ডিডেট আছে চ' এনেকৈ এটা পোষ্টৰ এগেইনষ্টত এশ ঊনত্ৰিছটা হ'লে চৈধ্য হাজাৰ পষ্টত ওঠৰ লাখ পৰীক্ষাৰ্থী হয় চ' আপোনালোকে দেখা পাইছে কম্পিটিশ্যনটো বহুত হাই হৈছে এটা পোষ্টৰ কাৰণে এশ ঊনত্ৰিছজন ধেমালি কথা নহয় গতিকে সেই হিচাপতো আপোনালোকে এই এশ ঊনত্ৰিছৰ পৰা আপুনি এজনে সেই প'ষ্টটো পাবলৈ এশ আঠাইছজনক পিছ পেলাব লাগিব চ' সেই হিচাপত আপোনালোকে প্ৰিপেৰেশ্যন চলাই থাকক আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইতিমধ্যে যাব জানিবলৈ দিছে যে আপোনালোকৰ যি এ ডি আৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ৰিটাৰ্ণ এক্সাম সেই ৰিটাৰ্ণ এক্সামটো ফিফটিন ছেপ্টেম্বৰত ষ্টাৰ্ট হ'ব গ্ৰেড থ্ৰীৰ কাৰণে আৰু গ্ৰেড ফ'ৰৰ কাৰণে টুৱেণ্টি অক্টোবৰৰ পৰা আৰম্ভ হ'ব আৰু লগতে আগতে কৈছিল যে এ পি এছ চিৰ দ্বাৰাই অনুষ্ঠিত হ'ব পৰীক্ষা কিন্তু তেখেতে ইতিমধ্যে জানিব দিছে যে গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ ক্ষেত্ৰত প্ৰিলিমছ এক্সাম নাথাকে অৰ্থাৎ মেইনছ আৰু ভাইবা এক্সাম থাকিব লাষ্ট যি এ ডি আই ই এক্সাম হৈছিলে এ ডি আই ওৱান পইণ্ট অ'ৰ যি প্ৰথমতে ৰিটেন এক্সাম হ'ল তাৰপিছত ভাইবা বা তেনেকুৱা কম্পিউটাৰ লিটাৰেচিৰ টেষ্ট হ'ল ঠিক একেদৰে এইবাৰো প্ৰথমতে আপোনালোকৰ ৰিটাৰ্ণ এক্সাম হ'ব আর তারপর আপনার ভাইবা হব সো এইখানে আছিল আজিৰ ভিডিঅ আশা করো আপনাদের ভিডিওট দিয়ে ইনফরমেশন খি পাই উপকৃত হৈছে যদি ভিডিঅটো চাই ভাল পাইছে তো ভিডিঅটো লাইক কৰিব লগতে মোৰ মূল চ্যেলেট আপনাদের অবশ্যই কৰি করে বেলেগণট প্রেস কৰি দিব যাতে মই আগলে এনেকা ধৰণৰ ভিডিঅ আপলোড করার নটিফিকেশন পাই যায় আর আপোনালোকে চাব পাৰে ভিডিঅটো শেষ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জয় জয় হিন্দ Thank <music> you.